নমস্কার বন্ধু বান্ধবী সকল, মোর আন এটা ভিডিও লৈ আপোনাক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো। আশা কৰো আপোনাক সকলো ভালে আছে। আজি বাহিৰৰ পৰা ভিডিওটো বনাইছো, ৰোদ লাগিছে অকণমান, বাহিৰত বহু এনেকে আৰু বাবু এনেকে খেলি থাকে। ইয়ে ময়ে মাইনা আৰু বাবু স্কুল কিয়া পাপাক স্কুল যোৱাৰ পিছত আমি দুটা এনেকে অলপ খুৱাই খেলিব দিওঁ তাক। সি কিন্তু পিছত বৰ দুষ্ট কাম কৰে, বাহিৰত ওলালে মাটি সোপা চুয়ে আৰু চুবলৈ দিলেও বৰ হাল্লা কৰে। বাকী সকলোৰে ভালেই নহয় জানো, ওৰাম বৰকৈ চুপাকৈ লাগিছে আজি ৰোদটো। কাপোৰ ধুবলৈ আছে, কাম আছে, কিন্তু আৰু কি কৰিব, তাৰ লগত অকণমান বাহিৰত থাকিবই লাগিব, নহ'লে এওঁ স্কুলত যোৱাৰ পিছত আৰু মোৰ কাম নহয় বিশেষ, এনেকৈ থকাই হয় তাৰ লগতে। সি শুলে অকণমান কাম হয়, কিন্তু এতিয়া নোহোৱাই হ'ল, ৰাতি শুয়ে ভালকৈ, এতিয়া দিনত নুশুয়ে। আগতে মোৰ শুইছিল, গৰম দিনত শুয়ে। চেণ্ডেল পিন্ধা, চেণ্ডেল পিন্ধা, মই নহ'লে ভিতৰলৈ যাম, ভিতৰলৈ যাম, বোলা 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 ভিতৰলৈ যাম, নহ'লে তুমি যদি ইমান দুষ্ট কৰি থাকা, দুষ্ট কৰিলে মই কিন্তু ভিতৰলৈ যাম। ধৰিব পাৰিছেনে নাই জানো আৰু। আৰু ইমান ট্ৰেক্টৰ আহি থাকে, মাটি কাটে, বহুত ধূলি হয়, বৰ অশান্তি লাগে। চি চি, ঠিক আছে বাৰু, মই পিছত লগ পাম। ৰ'দৰ পৰা আহি বাবু খুৱাই দিলোঁ, আহি গাখীৰ গৰম কৰি মই একাপ চাহ খাই চাহ খাব লৈছোঁ। এতিয়া সময় 11:30 বাজিছে। এইখিনি সময়ত অকণমান কাম বন কৰি আজৰি হোৱাৰ পিছত চাহ একাপ খাবলৈ মন যায়, চাহ একাপ খাই ল'লোঁ। সি উঠিলে আৰু তাক গাখীৰ বিস্কুট খুৱাব লাগিব। এনেদৰে ভিডিঅ'টো চাই থাকিব। এই সি উঠিলে, এতিয়া তাক মই গাখীৰ বিস্কুট খুৱাব ধৰিছোঁ। কিমান যে খোৱা সময়ত আমনি, কিমান নাটক কৰি থাকিব লাগে, সকলোৰে চাগে এনেকুৱা দিগদাৰ। তাৰ ভাও, হাঁহি, ধেমালি এনেকৈ অকণমান তাক খোৱা ব্যস্ত কৰোঁ। লাইক কৰিব কৈছে দেই, মই ভিডিঅ'টো স্পীড দিয়াৰ কাৰণে তাৰ ভইচটো বন্ধ কৰি দিব লগা হ'ল। এতিয়া তাক খুৱাই বোৱাই পাপাকো আহিল, সিহঁতক থৈ চাহ তাহ খুৱাই মই এখন মুখত তামোল সোমাই লৈছোঁ আৰু শাক বুটলিব আহিছোঁ, লাই শাক। এই বৌহঁতৰ বাৰীৰ পৰা, মোৰ নহয় দেই, এই ওচৰৰ বৌ যে, বৌহঁতৰ বাৰীৰ পৰা শাক নিবলৈ আহিছোঁ। সি এনেকৈ মোবাইল চাই আছে, শাকখিনি আনিলোঁ, এতিয়া বাছি ল'ব লাগিব, গাড়ী লৈ আহিছোঁ। সেইপিনে পাপাকে আজি সোনকালে স্কুলৰ পৰা আহিছে, পৰীক্ষা চলি আছে আৰু এতিয়া কামত লাগি আছে, তাক বহাই থৈ এনেকৈ। মাইনা বাৰু অহাই নাই, পৰীক্ষা চলি আছে কাৰণে অলপ সোনকালে আহিব পাৰিছে, পৰীক্ষা শেষ কৰি। শাকখিনি মই তামোল চুবাই চুবাই, আমি অসমীয়া যিহেতু মুখত এখন তামোল থাকিবই, তামোল খাওঁ মই এনেকৈ। শাকখিনি বাছি ল'ম, বাহিৰতে বহি লৈছোঁ, সিহঁতৰ বাহিৰত আছোঁ যেতিয়া। তুমি কাটিখন ক'ত থৈছা বা, ক'ত থলা? লগতে ভিডিঅ'টো মই দেখুৱাই দিছোঁ, লাই শাক এনেকৈ, লাই শাক আছে, আলু দেখিছেনে, আলু শাকটো খাব পাৰি এনেকৈ, হেৰিটো দুই এপাত, আৰু লগতে মূলা শাকো আছে। এনেদৰে মিক্স শাক ভাজিলে ভাল লাগে। তামোল পকলাই পকলাই পূৰা বহি বহি গোটেইখিনি শাকখিনি বাছি ল'লোঁ মই। শাকখিনি বাছি আনিলোঁ, এতিয়াই ধুই ল'ব লাগিব, ধুই আৰু বনাম। চাই থাকিব ভিডিঅ'টো।
শাকখিনি গোটেইখিনি কুটি লৈ ললো। এনেদৰে জলকীয়া কেইটামান ফালি লৈছোঁ, জ্বলা গোটেইবিলাকৰে নাথাকে যে, সেইকাৰণে কেইটামান লৈছোঁ। পিঁয়াজ এটা কাটি লৈছোঁ আৰু ৰহুন কেইফুটামান এনেকৈ কাটি লৈছোঁ। এটা দুটাৰ বাকলি আছে, তথাপি একো নাই আৰু। এনেকৈ শাকখন ভাজিলে বৰ ভাল লাগে। এয়া ভাত বাঢ়ি ল'লোঁ, লগতে কণী শাক ভাজি, গৰম গৰম ভাত, গৰম গৰম শাক খাবলৈ খুব মজা নহয় জানো এতিয়া ঠাণ্ডাৰ দিন। আৰু লগত লৈছোঁ দালি, আজি দুপৰীয়া সাজ এনেদৰেই খাইছোঁ। আৰু বিশেষ নেদেখুৱালোঁ। ভিডিঅ'টো চাই যদি ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। বাই বাই।